বৰালি গুণ্ড চাৰি গুণ্ডা চকীত বহি অপেক্ষা কৰি আছে কেতিয়া সি ভালকেইটা খাবলৈ পায়। খালি খাবলৈ জন্ম লোৱা নিচিনা সি খালি খোৱা ধান্দা, এতিয়া ইয়াত বহি আছে মানে মাংস বনি আছে, ইয়াত গোন্ধ পাই আছে। চাৰ্লি কি খা, ভাত খাবি, ভাত খাবি, ভাত খাবি, খাবি, খাবলৈ হ'ল, খাবলৈ হ'ল, খাবিয়ে মানে ন, ভাত খাবি। এই যিভা চেলেকেইটাই সি মানে বই ভিতৰ সিটোৰ মলে যাওঁ, ভাত হ'লে মাতিব, ভাত হ'লে মাতিব, যাওঁ যাওঁ নাযাওঁ। আৰু এটা পিছফালে ওলাইছে সি সিটোটা, ঐ লিজা গোটেই ঘৰটো বৰবাদ কৰি থৈ দিয়ে, ফালি কাৰ্পেট ফালি। লিজা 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 লুচি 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 গোটেইকেইটা খোৱা ধান্দা, এতিয়া গোটেইকেইটা খোৱা ধান্দা। চাৰি বহ, তই বহি থাক। লুচি লিজা সাবস্ক্রাইব কৰিব আৰু শেয়াৰ কৰিব পাৰিলে থেংক ইউ।